মেঘালয়ত অসমৰ টেক্সি প্ৰৱেশত বাধা দিয়া যি ঘটনা সেয়া চেৰাপুঞ্জী অৰ্থাৎ খাচী হিলছত হোৱা দেখিবলৈ পোৱা গৈছিলে আৰু তাকে লৈ কেইবাদিনো ধৰি চৰ্চা চলিছিলে বিভিন্ন আলোচনা বিলোচনা হৈছিলে আৰু শেহতীয়াভাৱে সেই পৰিস্থিতি কিছু সামঘটা বুলি আমি খবৰ লাভ কৰিছোঁ কিন্তু এইবাৰ খাচী হিলছ নহয় এইবাৰ মেঘালয়ৰ গাৰো হিলছত অনুৰূপ ঘটনা সংঘটিত হৈছে এখন অসমৰ অসমৰ পঞ্জীয়নভুক্ত এখন গাড়ীত আক্ৰমণ কৰিলে মেঘালয়ৰ একাংশ টেক্সি চালকে আৰু মোৰ পোনে পোনে মোৰ সহযোগীয়ে সেই দৃশ্য দেখুৱাব নিজৰ প্ৰাণটো লৈ আচলতে টুৰাৰ পৰা বাছি আহিবলৈ কাৰণে সক্ষম হৈছে এইখন বাহন বাহনৰ গৰাকী আৰু বাহনখন আৰু আজি ৰাতিপুৱাৰ ভাগত যি গাৰ' হিলছৰ টুৰাত সেই ঘটনা সংঘটিত হৈছে টুৰাত ৰাস্তাৰ কাষতে ৰখাই থোৱা আছিলে এইখন বাহন যিখন বাহনৰ নাম্বাৰ হৈছে এ এছ এইটিন জে টু নাইন টু চেভেন আৰু প্ৰথম অৱস্থাত গাড়ীখন তাত বাহনখন তাত ৰখোৱা আছিলে আৰু বাহনখন ৰখোৱাৰ পিছতে নাম্বাৰ প্লেটটো প্ৰথমে চাইছিলে নাম্বাৰ প্লেট কৰ হয় আৰু নাম্বাৰ প্লেট যেতিয়া অসমত দেখিলে পঞ্জীয়ন যেতিয়া অসমৰ নাম্বাৰ দেখিলে বাহনখনত আৰু তেতিয়া লগে লগে কোনো কথা বতৰা নোহোৱাকৈ আচলতে গাড়ীখনত শিলাবৰ্ষণ কৰিছিলে আৰু গাড়ীখনত শিলাবৰ্ষণ কৰাই নহয় আৰু আচলতে বিভিন্ন ক্ষয় ক্ষতি কৰা দেখিবলৈ পাইছে মোৰ সহযোগী ইতিমধ্যে সেই দৃশ্যসমূহ দেখুৱাই আছে আনকি যি হিল হিল দলিয়াই সন্মুখৰ গ্লাছত আঘাত কৰিছে আক্ৰমণ কৰিছে আনকি যিগৰাকী চালক আছিলে যিগৰাকী বাহনৰ গৰাকী আছিলে বাহনৰ গৰাকীগৰাকীক আচলতে আক্ৰমণ কৰিবৰ কাৰণে উদ্যত হৈ পৰিছিল আৰু লগে লগে তেতিয়াই যি কয় গোটেই খবৰ উমান পাই আচলতে পৰিস্থিতি বেয়াৰ ফালে যাব পাৰে বুলি উমান পাই চালকজনে বা যি বাহনৰ গৰাকী গৰাকীয়ে ইতিমধ্যে তাৰ পৰা অসমলৈ অসমলৈ উভতি আহিছে আৰু অসমত উপস্থিত হৈ গোৱালপাৰাত উপস্থিত হৈ এই যি খবৰ সেয়া আমি জানিবলৈ পাইছোঁ আৰু আনকি যেতিয়া এই বাহনখনত আক্ৰমণ কৰিছিলে এই বাহনখনত আক্ৰমণ কৰাৰ লগে লগে লোহিত কুমাৰ নাথ কৃষ্ণাইৰ পাইকানত বা ঘৰ এই লোহিত কুমাৰ নাথৰ লুমাৰ নাথে যিহেতু গড়কাপ্তানি বিভাগৰ এগৰাকী ঠিকাদাৰ ঠিকা ঢাকুলিৰ কাম কৰে আৰু সেই সংক্ৰান্ততে মেঘালয়লৈ গৈছিলে আৰু তাতে যাওঁতে যোৱাকালি যোৱাৰ সময়তে আচলতে গাড়ীখন য'ত ৰখোৱা আছিলে আৰু ৰাতিপুৱাৰ ভাগত আক্ৰমণৰ যি ঘটনা সংঘটিত হ'ল তাৰপিছতে যুৱকগৰাকীয়ে বাহনৰ গৰাকীয়ে আৰক্ষী থানাত উপস্থিত হৈছিলে তোলা তোৰা যি আৰক্ষী থানা আছে তোৰা আৰক্ষী থানাত উপস্থিত হৈছিলে আৰু তোৰা আৰক্ষী থানাত উপস্থিত হৈও কিন্তু কোনো ধৰণৰ সু উত্তন না সু উত্তন নাপালে এই লোকজনে আনকি আৰক্ষীয়েও কোনো ধৰণৰ সহায় নকৰিলে বুলি তেখেতে অভিযোগ উখাপন কৰি কাৰণ আৰক্ষীক বাৰম্বাৰ কৈছিলে যে কেইবাজনো লোকে মোক আক্ৰমণ কৰিছে মোৰ বাহন ভাঙি পেলোৱা হৈছে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক কিন্তু তাকে লৈ আচলতে কোনো ধৰণৰ ভূক্ষেপ নকৰিলে লগে লগে চি চি টিভি ভিজুৱেল বিচৰা হ'ল য'ত আচলতে চি চি টিভি সংলগ্নই নাছিলে টুৰাৰ ছুপাৰ মাৰ্কেট অঞ্চলত এইটো ঘটনা সংঘটিত হৈছে খাচী হিলছৰ মই কথা ক'বলৈ যোৱা নাই গাৰো হিলছৰ টুৰাতে এই ঘটনা সংঘটিত হৈছে কিন্তু পোনে পোনে তেখেতৰ পৰা মই জানিব বিচাৰিম গোটেই ঘটনাটো কি হৈছে মানে মই যোৱাকালৈ তুৰা গৈছিলোঁ তাৰমানে ফাইনেন্সিয়েল মই এজন আপোনাৰ পি ডাব্লিউ ডি কণ্ট্ৰেক্টাৰ হওঁ গভাৰ্মেণ্ট কণ্ট্ৰেক্টাৰ তে মই আপোনাৰ ৰাতিটো থাকিলোঁ ৰাতিপুৱা পাঁচটা বজাতে আহিলে মোৰ গাড়ীখন ভাঙি দিলে তিনি চাৰিখন গাড়ী আহিলে টুৰিষ্ট গাড়ী টুৰিষ্ট পাৰ্মিটকৈ ইয়াত গাড়ী ৰখা এলাউড নাই গতিকে কৈছে যে ইয়াত মুঠতে এলাউড নাই বুলিয়ে কৈছে গতিকে মোৰ লগত বিশেষকৈ একো আৰু কথা পাতা নাই তেনেকুৱাতো মানে সিহঁতে একো কোৱা নাই কৈছে যে ইয়াত গাড়ী ৰখা এলাউড নাই ইয়াৰ পৰা যাব পাৰে নাম্বাৰ বিলত চাইছে সিহঁতে আৰু তিনি চাৰিজন আহিছে আহি পেলাই মোক ধমকি দিছে তাৰপিছত মই থানালৈ গৈছিলোঁ থানালৈ যোৱাৰ পিছত প্ৰথমে গাড়ী ভাঙিলে প্ৰথমে ধমকি দিলে তাৰপিছত আগত গাড়ীটো ভাঙিছে পাঁচটা বজাত ৰাতিপুৱা কথা বতৰা নাই আহি পেলাই দাৰ গাড়ীটো ভাঙাই দিছে পাথত ধূলিয়াই পেলাই সেইটো এনেকৈ ভাঙিছে বেলেগ বেলেগ ক্ষতিও হৈছে অকণমান সেইটো মানে টানিছিল এনেকৈ মাৰিবৰ কাৰণে তেনেকৈ বাছত মই গাড়ীখন যাই পেলাই থানাত লৈ গ'লোঁ তে লৈ যোৱাৰ ফলত পাছত মই ক'লো ইয়াত আয়ো আছে কৈ কিহৰ কাৰণে আহিছা মই ক'লোঁ এনেকৈ মোৰ গাড়ীখন ভাঙালে এই টুৰিষ্ট মানে ইয়াত টুৰিষ্ট পাৰ টেক্সি চালকে ইয়াত গাড়ী ৰখা এলাউড নাই বুলি ক'লে কয় গাড়ীবিলাক চিনি পায় মই বোলে চিনি পাওঁ তেতিয়া মানে গাড়ীবিলাক নাছিলে চব পলালে তেতিয়া সিমাহঁতক মানে চি চি টিভি ফুটেজ লাগে আপোনাৰ তে তাৰপিছত মই মানে এটা কথা ক'বলৈ খুজিছোঁ তে মানে আবান জনাইছোঁ আৰু অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক আৰু ডি আই জি মহীয়াক অসম ডি আই জি আৰু মেঘালয় ডি আই জি ডি জি পি ছাৰক তে গতিকে এনেকুৱা যাতে হিংসা ভাৱ নহয় সকলোৱে যাতে মিলাপতি চলি থাকে তে গতিকে তাৰ কাৰণে বাৰু মোৰ অনুৰোধ তে যেনে অসমৰ ল'ৰা ছোৱালী যাতে এনেকুৱা যাতে ক্ষতি হ'ব নালাগে যাতে বলি বিধান হ'ব নালাগে তে তাৰ কাৰণে মই এইটো আহ্বান জনাইছোঁ অসম চৰকাৰক কেছ ৰেজিষ্টাৰ নহলে কেছটো ৰেজিষ্টাৰ নকৰিলে তাৰ চি চি টিভি মানে ভূটেজ লাগে জানো চি চি টিভিটো নাই একো নাই চি চি টিভি নাই নাছিলে হয় ৰাতিপুৱা পাঁচটা বজাৰ আপোনাৰ ভাগত বিশ্বকৈ এনেধৰণৰ ঘটনাবোৰ সঘনেই সংঘটিত হ'বলৈ ধৰিছে সেয়া খাচী হিলছেই হওক সেয়া গাৰু শিলছেই হওক আচলতে দুয়োখন চৰকাৰে আলোচনা বিলোচনা কৰি গোটেই যি আচলতে ঘটনাবোৰ সংঘটিত হৈছে ইয়াৰে এটা সুমীমাংসা আচলতে কৰিব লাগে অন্যথা এনেধৰণৰ ঘটনা সংঘটিত হৈয়ে থাকিব এনেকুৱা ধৰণৰ হিংসাত্মক ঘটনাবোৰ যিমান পাৰে সোনকালে আচলতে ৰ'দ কৰিবৰ কাৰণে দুয়োখন চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষী প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু যিগৰাকী যুৱকে ভুক্তভোগী যুৱকে ইতিমধ্যে অভিযোগ উঠিছে যে মেঘালয় আৰক্ষীয়ে এই যুৱকজনৰ কোনো ধৰণৰ আচলতে আচলতে যি কেছ তেখেতে দিছিলে গছৰ তৰিছিলে গছৰ কোনো ধৰণৰ পঞ্জীয়ন নকৰিলে আৰু গছৰ পঞ্জীয়ন নকৰাকৈ বিভিন্ন প্ৰকাৰৰ কথা শুনাই আচলতে যুৱজনক গৰাকীক বাহনৰ গৰাকীক তাৰ পৰা আহিবৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছিলে আৰু উপায়ন্তৰ হৈ তোৰাৰ পৰা আহি অসমত উপস্থিত হৈছে আৰু অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক আহ্বান কৰিছে যাতে এই গোটেই যি ঘটনাবোৰ সংঘটিত হ'বলৈ ধৰিছে এই ঘটনাবোৰ যাতে অতি সোনকালে আচলতে সমাধান পক্ষত এক আহে নহ'লে এনেধৰণৰ কিন্তু ঘটনাসমূহ সংঘটিত হৈয়ে থাকিব আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে অসমৰ এক একাংশ লোক এতিয়া মেঘালয়ত প্ৰৱেশ কৰিব আচলতে এক প্ৰকাৰ ভয় খোৱা পৰিস্থিতি হৈছে